বন্ধুসকল, আজি নতুনকৈ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই ল'ব। বন্ধুসকল, যিহেতু কালি 15 আগষ্ট আছিলে, আপোনালোকে কেনেকৈ উদযাপন কৰিলে ক'ব, কমেণ্ট কৰি ক'বচোন। আৰু বিশেষকৈ আজি বেলেগ একো নাই, মানে আপোনালোকে গম পাইছে যে বন্ধুসকল, যিহেতু গাহৰি ভয়ংকৰ বেমাৰ এটা আহিছে, সেইকাৰণে আজি আপোনালোকক দেখাম আমাৰ গাহৰি কিমান দূৰত বান্ধিছোঁ ঘৰৰ পৰা। চাই থাকক ভিডিঅ'টো, আৰু কি বেমাৰ আহিছে চাব, চাই থাকিব। বন্ধুসকল, যিহেতু গাহৰি পৰা এতিয়া ভয়ংকৰ বেমাৰ আহিছে আৰু গাহৰি মাংসটো প্ৰায় বন্ধ কৰি দিছে, মানে সেইকাৰণে গাহৰিজনী আমাৰ ঘৰৰ পৰা মানে 100 মিটাৰমান আঁতৰত ৰাখিছোঁ। সেইকাৰণে মানে গাহৰি বন্ধ কৰি দিছে আৰু কেতিয়াকৈ আপোনাৰ খুলিয়ে মানে মাংস বিকিব পাৰি। তাকে এতিয়া মাজনীজনী বন্ধুসকল বেছিদিন নাই হোৱা, এজনীহে আছে আমাৰ, বাঁহৰে ঠাণ্ডাত বান্ধি আছে। গতিকে আপোনালোকে যিমান পাৰে আঁতৰত ৰাখিব গাহৰি, গতিকে ভয়ংকৰ বেমাৰ আহিছে গাহৰি বন্ধুসকল। এইজনী বন্ধুসকল বহুত দূৰত ৰাখিছে, আমাৰ গাহৰিটো ইয়াত ৰাখিছে। বন্ধুসকল, এইটো পুখুৰী দেখিছেনে, মাছ এজনীও মাছ নাই ঠাণ্ডাত। এইবিলাক পথাৰ আমাৰ ঘৰৰ কিনাৰতে, এখন বাগান, চাচি গছ আছে। ছমাহতে কিমান ডাঙৰ হ'ব, এইবিলাক কচু খেতি কৰিছোঁ, এইবিলাক আমাৰ ঘৰ। এইবিলাক কচু খেতি, এইবিলাক টেঙা মৰা, এইবিলাক দেখিছে, এইবিলাক আদা, এইবিলাক তামোল পুৰি ধৰিছোঁ মই, 1 বছৰ হয় নাই, বহুত ডাঙৰ ডাঙৰ হ'ব। নকলেতো মধুৰি আমাৰ ঘৰৰ পৰা চবা লাগি আহিছে, চিঙি লৈ খাই চাওঁ, মজা তামাম হয়। যিহেতু বতৰৰ ফল বতৰতে খাব লাগে, সেইকাৰণে খাইছোঁ। আজি ভিডিঅ'টো বেছি দীঘল নহয়, ইমানটোৱে আছিলে। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, আৰু গতিকে আজিলৈ ইমানটো সমাপ্ত হৈছে, তেতিয়ালৈকে বাই।